হেল্ল' ফ্ৰেণ্ডছ, কিছুমান বেবীৰ জন্মৰ পৰাই চুলি কম থাকে আৰু কিছুমানৰ বহুত চুলি হয়। বহুতে আমাক কমেণ্ট কৰে যে বেবীৰ বহুত চুলি কম, আমাক কি কৰিব লাগে, কি তেল শ্বেম্পু ইউজ কৰিব লাগে। আজিৰ ভিডিঅ'ত এই সকলোবোৰৰ আনচাৰ পাই যাব। যদি বেবীৰ হেয়াৰ গ্ৰ'থ কম তেন্তে কি কৰিব লাগে, কেনেদৰে কেয়াৰ ল'ব লাগে, এইবোৰৰ বিষয়ে আজিৰ ভিডিঅ'ত আলোচনা কৰা হ'ব। তেন্তে আহক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। প্ৰথমে জানো আহক বেবীৰ হেয়াৰ গ্ৰ'থ কম কিয় হয়। ইয়াৰ মেইন ৰিজনটো হৈছে হয়তো প্ৰেগনেন্সি টাইমত আপুনি প্ৰটিনৰ ইনটেক আৰু কেলছিয়ামৰ ইনটেক কমকৈ লৈছে, আৰু যিসকলৰ প্ৰিমেচিয়'ৰ বেবী তেওঁলোকৰো হেয়াৰ গ্ৰ'থ কমকৈ হয়। আৰু একচুৱেল হেয়াৰ গ্ৰ'থ হেৰিডেটৰী হয়, অৰ্থাৎ আপোনাৰ আৰু হাজবেণ্ডৰ হেয়াৰ গ্ৰ'থ যিদৰে হয় তেনেদৰেই বেবীৰো হয়। 0 to 6 মান্থ হেয়াৰ গ্ৰ'থ বহুত কমন হয়। একেটা জেগাৰ পৰা বহুত চুলি নাইকিয়া হৈ যায়, কাৰণ ইমান সৰু বেবী জেনেৰেলি এটা পজিচনতে শুই থাকে, যাৰ বাবে চুলিত ছাৰ্ফেচ ৰাফ হৈ যায় আৰু চুলি সৰি যায়। 0 to 6 মান্থ বেবীৰ স্কাল্প বহুত ছফ্ট হয়, ইয়াৰ পৰা ক্ৰেডল কেপ বহুত হয়, ইয়াৰ পৰাও চুলি বহুত সৰে। 2 বছৰ পাছত চুলি সৰা কমি যায়, চুলিও বহুত ষ্ট্ৰং হৈ যায়। সেইবাবে বেবীৰ হেয়াৰ গ্ৰ'থৰ বাবে বহুত কিবা কৰাৰ দৰকাৰ নাই। কিছুমান নেচাৰেল পদ্ধতিৰে বেবীৰ হেয়াৰ লছ কম কৰিব পাৰি। ইয়াৰ প্ৰথম উপায়টো হৈছে বেবীৰ মূৰৰ মালিচ ডেইলি কৰিব লাগে, আৰু বহুত জোৰকৈ কৰিব নালাগে, লাহে লাহে কোমল হাতেৰে কৰিব লাগে। বেছি প্ৰেছাৰ দি কৰিলেও চুলি সৰে। নেক্সট, বেবীৰ বাবে যি হেয়াৰ অইল ইউজ কৰিব সেয়া কেমিকেল ফ্ৰী হ'ব লাগে। নেক্সট পইণ্ট, বেছিভাগ পেৰেণ্টছে বিশ্বাস কৰে যে চুলি খুৰালে হেয়াৰ গ্ৰ'থ ভালদৰে হয়, কিন্তু ডক্টৰে ইয়াক একেবাৰে নামানে। ডক্টৰৰ মতে চুলি খুৰোৱাৰ লগত হেয়াৰ গ্ৰ'থৰ কোনো কানেকশ্যন নাই। যদি বেবীয়ে ভাল ডায়েট লয় তেন্তে হেয়াৰ গ্ৰ'থ নিজে নিজে ভাল হ'ব। যদি আপুনি মানে যে চুলি খুৰালে চুলি ভালদৰে গজে তেন্তে ইয়াত কোনো ছাইড ইফেক্ট নাই, 2 বছৰ আগলৈকে চুলি খুৰাব পাৰে। নেক্সট পইণ্ট হৈছে 6 মাহতকৈ ডাঙৰ বেবীৰ চুলি ফণিয়াই থাকিব লাগে। আমাক লাগে যে ইমান কম চুলি কিনো ফণিয়াম, কিন্তু হেয়াৰ কম কৰি থাকিলে ব্লাড চাৰ্কুলেশ্যন বাঢ়ে আৰু হেয়াৰ লছ কম হয়। নেক্সট পইণ্টটো হৈছে বেবীৰ শ্বেম্পু মাইল্ড হ'ব লাগে, বেছি কেমিকেলযুক্ত হ'ব নালাগে। নেক্সট পইণ্ট হৈছে বেবীৰ চুলিত ডেইলি শ্বেম্পু বা বডি ৱাছ লগাব নালাগে, ইয়াৰ পৰাও চুলি বেছিকৈ সৰে। নেক্সট পইণ্ট হৈছে বেবী ডায়েটৰ ওপৰত বেবীৰ হেয়াৰ গ্ৰ'থ ডিপেণ্ড কৰে। বেবীৰ ডায়েটত প্ৰটিন, আইৰণ, কেলছিয়াম, ভিটামিন ই এইবোৰ বস্তু ৰাখক। ইয়াৰ বাবে গাজৰ, পালেং শাক, গাখীৰ, পনীৰ, দাইল, গ্ৰীণ লিফি ভেজিটেবল বহুত ভাল হয় হেয়াৰ গ্ৰ'থ ভাল কৰিবৰ বাবে। নেক্সট পইণ্ট হৈছে হেয়াৰ গ্ৰ'থ বঢ়াবৰ বাবে ভিটামিন ডি বহুত ভাল হয়, সেইবাবে ডক্টৰে জন্মৰ পৰাই ভিটামিন ডি প্ৰেছক্ৰাইব কৰে। ই বোনছ, দাঁত লগতে হেয়াৰ গ্ৰ'থৰ বাবে ভাল হয়। যদি বেবীৰ 2 বছৰতকৈ ডাঙৰ তেন্তে হেড মাছাজ ভৃংৰাজ তেলেৰে কৰিব। সপ্তাহত 2-3 বাৰ মালিচ কৰিলে হেয়াৰ গ্ৰ'থ বহুত ভালদৰে হয়। সময়ে সময়ে হেয়াৰ ট্ৰিম কৰাব লাগে। তেন্তে ফ্ৰেণ্ডছ, আপোনালোকক যদি আজিৰ ভিডিঅ' হেল্পফুল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।